পথাৰৰ ধান পথাৰতেই ছাই হৈ গ'ল। চোতাল পোৱাৰ আগতেই কৃষকৰ সপোন চাৰখাৰ কৰি দিয়া হ'ল। বৰপেটা আৰু ধুবুৰীৰ টামাৰ হাতত একে নিশাই তিনিটাকৈ কৃষক পৰিয়ালত নামি আহিল অমানিশা। কাটি থোৱা ধানৰ ডাঙৰিত জুই লগাই দিলে দুৰ্বৃত্তই। শুকাবলৈ দিয়া পকা ধানৰ ডাঙৰিসমূহ পথাৰৰ পৰা কৃষকৰ চোতাল নাপালেহি, তাতেই জ্বলি শেষ হৈ গ'ল বছৰটোৰ সম্বল। কিমানমান ধান আছিল মোটামুটি? ধান মোটামুটি বেয়া হোৱা নাই, ভালে হৈছে। মোটামুটি তিনি বিঘাত আপোনাৰ তিনি বিঘাত মোটামুটি 25 মন ধান হ'ব আৰু। বৰপেটা ৰোডৰ সমীপৰ কনকপাৰা ৰিজাৰ্ভ নিৰঞ্জন বিশ্বাস আৰু ৰায়কিশোৰ বিশ্বাস নামৰ লোককেইজনে চপাই থোৱা ধানৰ ডাঙৰিত দুৰ্বৃত্তই জুই লগাই দিয়াত চকুৰে সৰিয়হ ফুল দেখিছে এতিয়া কৃষক দুজনে। প্ৰায় 75 মোনৰো অধিক ধান নষ্ট হ'ল কৃষক দুজনৰ। অনুৰূপ ঘটনা ঘটিল গোসাঁইগাঁৱৰ খুনাপাৰা। পুৱতি নিশা দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে চপাই থোৱা 7 বিঘা মাটিৰ পকা ধান। প্ৰায় 100 মোনৰো অধিক ধান ভস্মীভূত হ'ল। নিশা আৰক্ষী আৰু অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হয় যদিও প্ৰায়খিনি ধান জ্বলি ছাই হৈ যায় পথাৰতেই। এয়া দ্বিতীয়টো ঘটনা অসমত। ইয়াৰ পূৰ্বে বঙলদৈটো এগৰাকী মহিলাৰ চপাই থোৱা ধান পথাৰতে জ্বলাই দিছিল দুৰ্বৃত্তই, কিন্তু এতিয়ালৈকে ধৰিব পৰা নাই দুৰ্বৃত্তকহে। বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পথাৰৰ ধান পথাৰতেই ছাই হৈ গ'ল। চোতাল পোৱাৰ আগতেই কৃষকৰ সপোন চাৰখাৰ কৰি দিয়া হ'ল। বৰপেটা আৰু ধুবুৰীৰ টামাৰ হাতত একে নিশাই তিনিটাকৈ কৃষক পৰিয়ালত নামি আহিল অমানিশা। কাটি থোৱা ধানৰ ডাঙৰিত জুই লগাই দিলে দুৰ্বৃত্তই। শুকাবলৈ দিয়া পকা ধানৰ ডাঙৰিসমূহ পথাৰৰ পৰা কৃষকৰ চোতাল নাপালেহি, তাতেই জ্বলি শেষ হৈ গ'ল বছৰটোৰ সম্বল। কিমানমান ধান আছিল মোটামুটি? ধান মোটামুটি বেয়া হোৱা নাই, ভালে হৈছে। মোটামুটি 3 বিঘাত আপোনাৰ 3 বিঘাত মোটামুটি 25 মন ধান হ'ব আৰু। বৰপেটা ৰোডৰ সমীপৰ কনকপাৰা ৰিজাৰ্ভ নিৰঞ্জন বিশ্বাস আৰু ৰায়কিশোৰ বিশ্বাস নামৰ লোককেইজনে চপাই থোৱা ধানৰ ডাঙৰিত দুৰ্বৃত্তই জুই লগাই দিয়াত চকুৰে সৰিয়হ ফুল দেখিছে এতিয়া কৃষক দুজনে। প্ৰায় 75 মোনৰো অধিক ধান নষ্ট হ'ল কৃষক দুজনৰ। অনুৰূপ ঘটনা ঘটিল গোসাঁইগাঁৱৰ খুনাপাৰা। পুৱতি নিশা দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে চপাই থোৱা 7 বিঘা মাটিৰ পকা ধান। প্ৰায় 100 মোনৰো অধিক ধান ভস্মীভূত হ'ল। নিশা আৰক্ষী আৰু অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হয় যদিও প্ৰায়খিনি ধান জ্বলি ছাই হৈ যায় পথাৰতেই। এয়া দ্বিতীয়টো ঘটনা অসমত। ইয়াৰ পূৰ্বে বঙলদৈটো এগৰাকী মহিলাৰ চপাই থোৱা ধান পথাৰতে জ্বলাই দিছিল দুৰ্বৃত্তই, কিন্তু এতিয়ালৈকে ধৰিব পৰা নাই দুৰ্বৃত্তকহে। বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।